হয়, দ্বিতীয়টো মানে আসলে রাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামুলপুর জিলাত এক বিভীষিকাময় পরিস্থিতির সৃষ্টি কৰিছে। আমি দেখুৱাই আছো তামুলপুৰৰ পৰিৱেশ, আৰু মই বৰ্তমান উপস্থিত আছো তামুলপুর জিলাৰ ৰামেশুবুৰী গাঁৱত। আৰু কেমেৰা সহযোগে মোৰ দেখুৱাব মোৰ পিছফালৰ পৰিৱেশটো। আসলে ৰামেশুবুৰী গাঁৱৰ যি বাট পথ আছে, এই পথৰ ওপৰে পানী বাগৰাৰ লগতে মানুহৰ ঘৰ দুৱাৰ, সমগ্ৰ ঘৰ দুৱাৰ পানীত ডুবি পৰা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা সহযোগী মই এইফালে এটা ঘৰ আছে, এই ঘৰটোৰ পৰিৱেশ কিছু দেখুৱাবলৈ মই অনুৰোধ জনাম। আচলতে তামুলপুর জিলাৰ এই ৰামেশুবুৰী গাঁৱটো আচলতে বৰলীয়া নদীৰ বাঢ়নী পানীয়ে আচলতে গাঁওখন বুৰাই পেলোৱা পৰিলক্ষিত হৈছে। এনেদৰে বানৰ বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছে তামুলপুর জিলাৰ বিভিন্ন প্ৰান্তত। মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে ইয়াৰ সমগ্ৰ পৰিৱেশ, আৰু মোৰ ওচৰতে এই গাঁওখনৰ এগৰাকী লোক আছে, মই তেওঁৰ পৰা জানিম আচলতে কেতিয়াৰ পৰা এই বান হৈছে। ৰাতি 7টা বজাত দিছিল আৰু, এতিয়া বেছিকৈ পানী বাঢ়িছে, চবতে পানী সোমাইছে, পানী ঘৰে ঘৰে সোমাইছে। বৰ্তমান বহুত অসুবিধা হৈছে আমাৰ, পানী বাঢ়ি আছে। বহুত অসুবিধা হৈছে, এতিয়া ভাত চাত বনাবলৈ আমাৰ অসুবিধা হৈছে, খুৰি নাই ভাত বনাবলৈ, আৰু চব ঘৰবিলাক ডুবি গৈছে, ৰান্ধনি ঘৰবিলাক ডুবি গৈছে, বহুত অসুবিধা হৈছে। অঞ্চলটো বানপানী হৈছে নেকি? হয় হয় হয়, আমাৰ ৰামেশুবুৰী অঞ্চলটো গোটেই বানপানী হৈছে। চৰকাৰৰ পৰা অলপ সাহাৰ্য পালে ভাল লাগে আৰু। এনেদৰে তেওঁ উল্লেখ কৰিছে যে এই অঞ্চলটো ৰামেশুবুৰী গাঁৱত সমগ্ৰ গাঁওখনে আচলতে জলমগ্ন হৈ পৰা পৰিলক্ষিত হৈছে। মোৰ কেমেৰা সহযোগীক মই কিছু আগৰ ফালৰ পৰিৱেশ দেখুৱাম যে বৰলীয়া নদীৰ বাঢ়নী পানীয়ে এনেদৰে গাঁওখনত প্ৰৱেশ কৰি আচলতে জলমগ্ন কৰি তুলিছে। আৰু এনেদৰে ক্ৰমান্বয়ে ৰাতিপুৱাৰ ভাগৰ পৰা আমি দেখিছোঁ যে, আৰু ইয়াৰ গাঁৱৰ লোকে উল্লেখ কৰিছে যে পানী বাঢ়ি গৈয়ে আছে, এতিয়াও পানী কোনো কমাৰ নাম লোৱা নাই যিমানে সময় গৈছে। মোৰ ওচৰত আৰু এগৰাকী লোক আছে, জ্যেষ্ঠ লোক আছে, মোৰ কেমেৰা সহযোগী যদি সম্ভৱ হয় এইফালে দেখুৱাবলৈ অনুৰোধ জনাম। মই তেওঁক সুধিম কি ক'ব, যথেষ্ট পানী বাঢ়িছে আমি দেখিছোঁ। পানী বছৰে এনেকুৱা কৰি বাঢ়ে, আমাৰ ইয়াতে পানী বছৰে হয়, কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ একো সুবিধা পোৱা নাপায় নাযায়। কিন্তু ঘৰৰ একদম দেখিছে নাই, গোটেই এই চোতাল টোতাল ঘৰ চৰ গোটেই ডুবি গৈছে ইফালে। এইটো এই ৰাস্তাটো এইফালে দিয়ে প্ৰতি বছৰে পানী হয়, এইবাৰটো সিফালে দিয়ে ৰাস্তা পাৰ হৈ গৈছে, এনেকুৱা হৈছে। চৰকাৰে মানে খবৰ দিছে নাই? একো খবৰ লোৱা নাই, গাঁওবোৰে খবৰ ল'ব লাগে, গাঁওবোৰেও খবৰ নলয়, একো খবৰে নলয়। প্ৰত্যেক বছৰে হয়, কিন্তু প্ৰত্যেক বছৰে আমি জনাওঁ বিভাগীয় কৰ্তৃপক্ষক, কিন্তু কোনো ধৰণৰ সঁহাৰি নাপাওঁ। সমগ্ৰ গাঁওখন জলমগ্ন হৈছে, একদম সমগ্ৰ গাঁওখনে জলমগ্ন হৈ গৈছে। বাট পথ কি ভাঙি যোৱাৰ উপক্ৰম কৰিছে নেকি? বাট পথ মানে ব্লক গাঁথা আছে, গাঁঠিলেও কি হ'ব, এই ছাইডৰ মাটিবিলাক খুহি গৈ গৈ ভাঙি গৈছে, ইফালে ভাঙি গৈছে, যোৱাবাৰে ভাঙি গৈছে এইখিনি। এতিয়া ইফালে কালভাৰেদি পানী গৈ গৈ ওপৰেদিও যায়, গতিকে এইফালে মানুহ এঘৰ আছে, মানুহ ঘৰৰ একদম চাৰিওফালে পানীয়ে পানী, এইফালে ঘৰটো খুহি যাব এতিয়া।